কোনো লোককে আমি আইন হাতত তুলি লবলৈ নিদিওঁ আৰু এই ক্ষেত্ৰত অপৰাধীক কায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰা হ'ব, এই কথা নিশ্চিত। অসমৰ বুকুত সদায় সকলো সময়তে শান্তি সম্প্ৰীতি ভাতৃত্ববোধ বন্ধুত্ব অটুট ৰখাৰ বাবে ভাৰতীয় জনতা পাৰ্টী নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰখন দায়বদ্ধ আৰু প্ৰতিজ্ঞাবদ্ধ। আৰু আপোনালোকে দেখিছে আমাৰ প্ৰায় তিনি বছৰ শাসনকালত আমি সকলো লোককে মৰ্যাদা প্ৰদান আজি দিনটোৰ কাৰণে মোৰ এটা জীৱনত স্মৰণীয় দিন, কাৰণ আজি নমিনেশ্যন দিওঁতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, বিত্তমন্ত্ৰী ডাঙৰীয়া আৰু নজন বিধায়ক, তাৰ উপৰি আমাৰ পাৰ্টী কাৰ্যকৰ্তাসকল আজি উপস্থিত আছিল আৰু সেইকাৰণে এটা মোৰ স্মৰণীয় দিন আজি। দ্বিতীয় কথা হ'ল যে 2014 চনত 1,85,000 ব্যৱধান মই জয়ী হৈছিলোঁ আৰু এইবাৰ আমাৰ পাৰ্টী যথেষ্ট শক্তিশালী। অসমত যি চৰকাৰ চলি আছে, এই চৰকাৰ ইতিমধ্যে যথেষ্ট জনকল্যাণমূলক কাম কৰিছে। আমাৰ দিল্লীত যি চৰকাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ, এই চৰকাৰো যথেষ্ট জনকল্যাণমূলক কাম কৰিছে আৰু 9টা সমষ্টিত আমাৰ 9জন বিধায়ক আছে এজন এলায়েন্সৰ। আৰু সেইকাৰণে আমি ক'ব বিচাৰিছোঁ যোৱাবাৰকৈ বেছি ভোটৰ ব্যৱধানত এইবাৰ আমি ডিব্ৰুগড় লোকসভা সমষ্টিটো আমি জয়ী হ'ম। আজি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ এইবাৰৰ লোকসভা নিৰ্বাচনৰ প্ৰথমখন মনোনয়ন আছিলে। ডিব্ৰুগড় ৰামেশ্বৰ তেলী ডাঙৰীয়াই আজি মনোনয়ন পত্ৰ দাখিল কৰিলে আৰু অহাকালিৰ পৰা আমাৰ আন আন প্ৰাৰ্থীসকলেও মনোনয়ন পত্ৰ দাখিল কৰিব। আমি 19খনটো পাই যাম। কালি মই কৈয়ে দিছোঁ প্ৰতিক্ৰিয়া টুইটাৰতে। কালি ৰাষ্ট্ৰীয় সভাপতিয়ে কাৰণটো কোৱাৰ পিছত মই কোৱা কাৰণৰ কি ভেলু আছে? গতিকে মই ভাবোঁ যে সেইটো সিমানতে শেষ। আৰু